নমস্কাৰ, আপোনালোকে ইতিমধ্যে গম পায় যে যোৱা 24 ফেব্ৰুৱাৰীৰ পৰা গুয়েৰনিকা আৰ্টিষ্ট ফেক্টৰীত চলি আছে এটি নাট কৰ্মশালা। আৰু এই কৰ্মশালাত আমি এটা বিশেষ গানৰ ওপৰত কাম কৰিছিলোঁ। ধ্ৰুৱজ্যোতি দাস এখেতে ছাত্ৰ ছাত্ৰীসকলৰ লগত গানটোক লৈ কাম কৰিছিলে। আৰু এই বিশেষ গানটো হ'ল আমাৰ সকলোৰে শ্ৰদ্ধাৰ শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ এটা গান, যিটো গান তেওঁৰ সময়ছোৱাত বা বহু পিছলৈকেও সুৰ কৰা হোৱা নাছিলে। এই গানটো আনন্দ দাসে সুৰ কৰিছে আৰু আমি এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ মুখত তেওঁলোকৰ কণ্ঠেৰে শুনিম জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ এক এটা বিশেষ গান। জীৱনত যদি জৰা নাই তোৰ নবীন অগ্নি শিখা, জনতাৰ যদি কপালত তই এতিয়াও দেখা নাই, অৰুণৰ সেই জ্বলন্ত হাঁহিৰে প্ৰদীপ্ত ভাগ্য লিখা, প্ৰদীপ্ত ভাগ্য লিখা। জীৱনত যদি জৰা নাই তোৰ নবীন অগ্নি শিখা, জনতাৰ যদি কপালত তই এতিয়াও দেখা নাই, জনতাৰ যদি কপালত তই এতিয়াও দেখা নাই।